Hello viewers, আজি আমি শিকিম লেসন নাম্বাৰ 1 or ক্লাস 4 or 4.2 ইয়াত আমাৰ কি হ'ব টেবলে আছে আমাৰ টেবলত আমি কি কৰিম এই টেবলখন এতিয়া মই বনাইছো নেক্সট আৰু এখন টেবল আছে আমাৰ হ'ব ইয়াত আমি লাইনছখিনি মিলাই কেনেকৈ লিখিম এতিয়া মই যদি চাও তোমালোকে পেজ আগত শিকোৱা আছে পেজৰ সাইজ ল'বলৈ পেজৰ সাইজটো হয় লাৰ্জ লৈ ল'বা পেজ লেআউটত গৈ হয় লাৰ্জ লৈ ল'বা কেলে টেবল আমাৰ কেতিয়াবা অলপ ডাঙৰকৈ বনোৱা হয় সৰুকৈ বনোৱা হয় সৰুকৈ বনালে আমি ডাঙৰ কৰি লওঁ সাইজটো তো তাৰ কাৰণে অকণ লাৰ্জ সাইজটো লৈ ল'বা যদি A4ত হয় তেতিয়াতো ভালে কথা যদি A4ত নজুৰে লাৰ্জ কৰি ল'বা পেজটো হৈ গ'ল এতিয়া মই কি কৰিম এইটো ইনসাৰ্টত যাম যোৱাৰ পাছত ইয়াত আহি চোৱা ইয়াত মই এইটো ফাৰ্ষ্টটো বনাম হ'ব ফাৰ্ষ্ট এখন আমাৰ কি আছে ফাৰ্ষ্ট এখন টেবল হয় অলপ জুম কৰি দিছোঁ এখন টেবল হয় এতিয়া মই কি কৰিম ফাৰ্ষ্ট টেবলখন মই স্টার্ট কৰিছো এটো 1 2 3 হৈ গল আমাৰ কি আছে কলম তিনটা আছে হৈ গল তলত এটা আছে এটো যোনটো বেছিকে আমাৰ যে আছে তলত তিন দুটা লাইন তো মই ইৰেজ কৰিলো ডিজাইনত গৈ ইৰেজ কৰিলো তো ইৰেজ হৈ গল এতিয়া মই কি কৰিম এটো হিচাপত অলপ ডাঙৰ কৰি লম আৰু এডাল মই ওপৰলে চপাই দিম ইয়াত ৰখিম ৰখিলে সিম্বলটো নিজে চেঞ্জ হ'ব তো মই এনেকৈ আর টেক্সট লিখিলে তোমালোকৰ কি হ'ব টেবলখন নিজে ডাঙৰ হ'ব তো যিমান পাৰা তোমালোকে টেবলখন যেতিয়া বনাবা সৰু কৰি ল'বা সৰুকে বনাবা বস্তুটো গ্যাপটো বহুত ডাঙৰ কৰি নলবা মানে এনেকৈ ডাঙৰকে নবনাবা বস্তুটো বনাবাই সৰুকে হ'ব এটা মিনিমাম সাইজত বনাবা সৰুকে বনাবা যেতিয়া আমি টেক্সট লিখিম বস্তুটো নিজে এটা মানে সাইজ বঢ়াই দিয়াৰ লগে লগে আৰু জেগা ল'ব টেবলখন আৰু ডাঙৰ হৈ যায় বনাওতে সৰুকে বনাবা নেক্সট মই এতিয়া কি কৰিম ইয়াৰ তলতে আৰু এখন টেবল আমাৰ আছে ন আৰু টেবল এখন এতিয়া মই বনাম এখন বনাব লাগিব ইয়াত মই এতিয়া কি কৰিম একেবাৰতে বনাম বস্তুখিনি হ'ব 1 2 3 3 আমাৰ কি আছে কলম আছে 1 2 3 4 হৈ গ'ল 5 3 4 5 6 7 হৈ গ'ল এইটো মই এতিয়া বনাম ইয়াত আমাৰ কি আছে 3 আৰু এইটো 6 হৈ গ'ল এতিয়া মই এইটো বনাম বনোৱাৰ পিছত এইটো মই ক'ত যাম ইনসাৰ্ট বনাবলৈ Three, next to 2, 3, 4, 5, 6 হৈ গ'ল এতিয়া মই এটা কি কৰিম অলপ ডাঙৰ কৰি ল'ম অলপ ডাঙৰ কৰিম পুৰা নকৰো অলপ ইমানটো সাইজত ডাঙৰ কৰিম এতিয়া মই কি কৰিম এডাল মোৰ অলপ ওপৰত লৈ যাম গ্যাপটো এডাল মই সেইটো হিচাপত অলপ ওপৰত লৈ যাম মিলাই ল'বা তোমালোকে এইটো এডাল ওপৰত লৈ যাম এতিয়া আৰু অকমান ডাঙৰ কৰিম আৰু অকমান স্লাইড ডাঙৰ কৰিম হ'ব হৈ গ'ল এটো মই এতিয়া কি কৰিছো ইমান ডাঙৰ পৰিমাণ অলপ টেক্সট লিখিলে নিজে ডাঙৰ হ'ব মই দেখিছা নিশ্চয় চাগে এটো মই কি কৰিছো তো মই সৰু সাইজত বনাইছো ইমান ডাঙৰকে মই লৈ লোৱা নাই সাইজটো টেক্সট লিখিলে নিজে বস্তুটো নিজে ডাঙৰ হ'ব মই এতিয়া যদি টেক্সট লিখিম তোমালোকক মই লিখি দেখাম এটো নিজে ডাঙৰ হ'ব এতিয়া মই কি কৰিব লাগিব এই যোনডাল হয় ব্ল্যাক কালাৰ এডাল মই অকমান ডাৰ্ক কৰিম কেনে কৰিম উইথত যাব লাগিব এটো অলপ ডাৰ্ক লৈ লৈছো হৈ গ'ল এটো ডাৰ্ক হ'ব তো মই চাই লম নিপটো চেঞ্জ কৰিবলগীয়া আছে নেকি এবাৰ চাই লৈছো চেক কৰি লৈছো মই এতিয়া মই ইয়াত কি কৰিম এইটো মই এনেকৈ ডাৰ্ক কৰি লৈছো ইয়াত চোৱা ডাৰ্ক আছে এডাল পাৰিব নিশ্চয় এডাল লাইন বনাবলৈ সেনেকৈ এতিয়া নেক্সট মই এইটো বনাম তলত যে আছে এইটো বনাম এইটো মই কেনেকৈ বনাম ইনসাৰ্টত যাম মাউস ক্লিক কৰি লৈছো ইনসাৰ্ট ইয়াত চোৱা আমাৰ কি আছে অকল কলমটো ল'লে হ'ব তিনটা ৰল হোৱাৰ দৰকাৰ নাই এতিয়া যে মই এইটো লৈছো মোৰ এইটো কি আছে মিলা নাই অকমান মই ডাঙৰ কৰি লৈছো তো যদি নিমিলে কেতিয়াবা আমাৰ হ'ব কি হ'ব এইটো এনেকৈ খেলিমেলি হৈ থাকিব তো ইয়াতো ল'বা ইয়াত প্ৰেছ কৰিবা লেফ্ট ক্লিক এইটো কি হ'ব এনেকৈ মিলাই ল'বা তো মই এইখিনি গোটেইখিনি কমপ্লিট মই এতিয়া টেক্সটটো লিখি তোমালোকক দেখাইছো হ'ব ইয়াত থকাখিনি ইজি হয় এইখিনি একদম ইজি হয় এতিয়া চোৱা ইয়াত আমাৰ কি আছে মই যদি এতিয়া কি কৰিম টেক্সটটো লিখিম ইয়াত ইমান গ্যাপ নাই মই যেতিয়া ইয়াত টেক্সটটো লিখিম কি হ'ব বা এন্টাৰ কৰিম ই নিজে কি হ'ব গ্যাপটো বেছি লৈছে হ'ব এটো হিচাপত এতিয়া যদি মই ইয়াত টেক্সট লিখো এখিনি লিখিছো চাব পাৰা এইটো কি হৈছে অলপ গ্যাপটো বেছি লৈছে আগতকে গ্যাপটো বেছি আছে এতিয়া মই ইয়াত যেটো কি কৰিম মাউস ক্লিক কৰিছো ইয়াত মই হোমৰ পৰা এই অপচনটো লৈ গৈছো সাইজটো বঢ়াই ললেও হ'ব অলপ 16 আছে মই এতিয়া সাইজটো কি কৰিছো ইয়াৰ 16 লৈ লৈছো এতিয়া এইটো চাবা নিজে ডাঙৰ হ'ব 16 হৈ গ'ল অপশন ইয়াত জাস্ট মই ধৰি লোৱা এইটো লিখি
মই ইমান ডিটেইলছত ইমান টেক্সট নিলিখো দেই মই লিখিছো এন্টাৰ ডাটা এন্টাৰ মই এতিয়া টেক্সট লিখিছো টেবুলখন দেখিছা নিশ্চয় আগতকৈ অলপ ডাঙৰ হৈছে হ'ব এতিয়া মই কি কৰিম এটো এখিনি লিখিম ফাৰ্স্ট লাইন এটা এতিয়া মই এই লাইনটো কি কৰিম লিখিম এই লাইনটো যদি মই এতিয়া লিখো এন্টাৰ কৰো বা লিখো বা এন্টাৰ কৰো বস্তুটো কি হ'ব মোৰ গ্যাপটো বেছি লৈ লম এটা সোয়া গ্যাপটো আমাৰ আগতকৈ বেছি আছে এনেকে নিজে অলপ অলপ যিমান লাইনটো এন্টাৰ কৰি লিখিবা এটো বাৰি বাৰি গৈ থাকিব মই যদি ইয়াতে এন্টাৰ কৰি এটা লিখি গৈ থাকো এটো বাৰি বাৰি গৈ থাকিব বনাওতে টেবুলখন সৰুকৈ তে ইয়াৰ নিচিনাকৈ এইখিনি আছিলে আমাৰ হ'ব মাছলিক কৰি লবা মাছলিক কৰি পেলাই ইয়াৰ সাইজটো চাই লবা ইয়াৰ সাইজটো কম হৈছে মিলে হ'ব তো মই কি কৰি মাছলিক কৰি লৈছো এটো এতিয়া টেক্সটটো মিলাবা কেনেকৈ এটো মিলাবলৈ হলে সিলেক্ট কৰিবা সিলেক্ট কৰাৰ পাছত এই বক্সটো দেখিছা এটো লাহেকৈ ইয়ালে লৈ যাবা এটো মিলি যাব হৈ গল বলে মই এই দুখৰতে থব লাগিব এই ফাৰ্স্টটো যেনেকৈ আছে হেনেকৈ থব লাগিব এটো মিলাব লাগিব তো ললা লৈ পেলাই এটো টানিবা এটো হৈ গল এটো এন্টাৰ কৰিবা নেক্সট হৈ গল গ্যাপটো ইয়াত চাই লবা গ্যাপটো মই এটো কি কৰিছো গ্যাপটো এন্টাৰ কৰিছো তো এন্টাৰ গ্যাপটো তোমালোকে এনেকে কিবা এটা টেক্সট লিখি পেলাই এন্টাৰ কৰি দিবা লাহেকে তাৰপিছত কি কৰিবা এটো কাটি এনেকে গ্যাপটো মিলাই হৈ গল এইখিনিও সেম হয় মই ইমান লিখিলে দেখো সেম হয় টেক্সট এখিনি এইখিনিও সেম হয় হ'ব আমাৰ এটো কব গলে এটো আমাৰ কি আছে লেসনটো কমপ্লিট হৈ গল কমপ্লিট সেম হয় কি ইয়াত যেনেকৈ লিখা আছে এনেকৈ লিখা আছে এখিনি সেম ইয়াৰ খালি কি আছে সাইজটো ডাঙৰ আছে টেক্সট হ'ব 18 হোৱা আছে মই যদি এটো লিখি দেখাই দিছো এতিয়া মই কি কৰিম এটো সাইজটো বঢ়াই লম 18 কৰি দিছো চাবা কেনেকেটো টেবুলখন নিজে ডাঙৰ দেখিছা এনেকে ডাঙৰ হ'ব বস্তুটো হ'ব তাৰপা এটো আমাৰ বাকিখিনি গুটিখিনি বোল্ড আছে সব বোল্ড আছে বোল্ডটো হৈ আছে মোৰ এখিনি বোল্ড আছে হ'ব এই বাকিখিনি এখিনি তোমালোকে নিজে কৰিবলৈ ট্ৰাই কৰিবা ইজি হয় যেতিয়া আমি লিখিম এনেকে কি হ'ব বস্তুটো ই নিজেই আমাৰ গ্যাপটো ল'ব এনেকে গ্যাপটো ল'ব লিখিম যেতিয়া এন্টাৰ কৰিম আমাৰ এটো 4.2 কমপ্লিট